আজি আপোনালোকে লৈ আহিছো বেলেগতকৈ বেলেগ এটা ভিডিঅ' আৰু আপোনালোকে ভিডিঅ'টো এণ্টাৰটেইনমেণ্ট কৰক আৰু উপভোগ কৰক। হাই দোস্ত, ৱেলকাম বেক মাই ইউটিউব চেনেল। আজি আমি বৰ্তমান যাবলৈ ওলাইছো আপোনাৰ কাকচাং, আৰু আপোনালোকে ভিডিঅ'টো এনেকৈ চাই থাকক আৰু বহুত ধুনীয়া মানে আমেজিং ঠাই হয়, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই। তো ফাইনেলি আমি আহি পাই গ'লোঁ বিহৰা বজাৰ, আৰু এয়া চাওক ইয়াৰ মাৰ্কেটিং। আৰু আমাৰ বেছি সময় নাই আৰু আমাৰ মঞ্জিল পাবৰ কাৰণে, আৰু আপোনালোকে ভিডিঅ'টো এণ্ডলৈকে চাই থাকক। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে দি দিব, আৰু যিমান পাৰে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো এণ্ডলৈকে চাই থাকক আৰু আপোনালোকৰ চাই মেলি ভিডিঅ'টো বহুত ভাল লাগিব। কাৰণ তো ফাইনেলি আমি আহি পাইছো, আৰু ইয়াত চব গাড়ী আৰু কিমান মানুহ হয় ইয়াত, আপোনালোকে পাৰিলে চাই যাব। কাৰণ এতিয়া চাই বহুত ভাল লাগিছে, আপোনালোকে আহি চাই যাব। যি কাকচাঙত ইমান বহুত মানুহ আহিছে মানে আপোনাৰ ক'বলৈ ভাষা নাই, মানে সেই মানুহ যোনে চাই অকলে তাতেই মানুহ দেখিছেনে আপোনালোকে কিমান মানুহ আহিছে। কাৰণ দোস্তো বহুতো খোজকাঢ়ি আহিব লগা হৈছে। কাঁচা বাদাম গানটো গাইছে দাদাজনে, দেখিছেনে আপোনালোকে, মানে সেই গানটো বহুত ফেমাছ হয়। সবৰে মোৰ ওপৰত অকল এই গানটোৱে পাৰিম যেনিয়ে যায় তুমি, তেতিয়াও দাদাজনে গাই পেলাই বহুত ধুনীয়া পৰিৱেশ হৈ ইয়াত দেখিছেনে আপোনালোকে কিমান ধুনীয়া মানুহ যেনে মানুহ হ'ব। কাৰণ ইয়াৰ বিহু চাবৰ কাৰণে বহুত দূৰৰ বহুত মানুহ আহিছে, যেনে মই মাজুলীৰ পৰা গৈছোঁ এই দোস্ত। ফাইনেলি আমি এতিয়া ঝৰ্ণাৰ কাষ চাপি আহি আছোঁ, কাৰণ আমি বহুতো খোজকাঢ়ি আহিলোঁতো মানে গৈয়ে আছোঁ, এতিয়ালৈকে মঞ্জিল মানে পালোঁ, মানে ঝৰ্ণা এতিয়ালৈকে পোৱাই নাই। আৰু এতিয়া ফাইনেলি আমি এতিয়া ঝৰ্ণা পামহি আৰু। এইটো চাওক আপোনালোকে দলঙৰ ভিউটো চাওক, আৰু আমি অলপ ওপৰলৈ উঠি গৈছোঁ, এইফালে দেখিছেনে মানুহ কিমান হয়। ভিডিঅ'টো বেছি দীঘল নকৰোঁ যিহেতু আমি আকৌ মাজুলীলৈ ঘূৰি যাব লাগিব, কাৰণ আমাৰ ফেৰীৰ কথা আছে, সেইকাৰণে আমাৰ ভিডিঅ'টো বহুত সৰু হ'ব চাগে, সময় মিলাব পৰা নাই। দোস্ত ইয়াৰ ভিউ চাওক না আপোনালোকে, চালেই আপোনালোকে পাগলা হৈ যাব, কাৰণ মই ইয়াত আহিবলৈ মই নিজেই কৰিব পৰা নাই। ক'ত আছোঁ ভাই ৰে, মোকে মাৰো ভাই। ফাইনেলি আপোনালোকক দেখাবলৈ পালোঁ কাকচাঙৰ ভিউটো, আৰু আশা কৰিছোঁ আপোনালোকে চাই ভাল লাগিছে। যদি ভাল লাগে মই চেনেলটো চেষ্টা কৰি দিব। মানুহ চাওক না আপোনালোকে, মানুহ এইটোপা মানুহেই নে বাৰু, বাপ ৰে বাপ।